নমস্কাৰ। এজন সাধাৰণ মানুহ, কিন্তু তেওঁ কাম আছিল অসাধাৰণ। বিদ্যালয়লৈ তেওঁ যোৱাই নাছিল। দেশক প্ৰাণ ভৰি ভাল পাইছিল এইজন দেশপ্ৰেমিকে। স্বাধীনতাৰ শিকলি ছিঙিবলৈ তেওঁ গাইছিল মুক্তিৰ জয়গান। 1942 চনৰ ভাৰতৰ স্বাধীনতা আন্দোলনত তেওঁ আছিল আগৰণুৱা। দেশৰ বাবে স্বইচ্ছাই প্ৰাণাহুতি দিছিল এইগৰাকী মুক্তিযোদ্ধাই। তেওঁ পৰিয়ালৰ খবৰলৈ কেনে আছে তেওঁৰ লগত আজি মই মৃদুল কুমাৰ সন্দিকৈ। স্বাধীনতা আন্দোলনে দেশ উত্তাল কৰা সময়, সেই সময়তে এই আন্দোলনত জঁপিয়াই পৰা এজন সহজ সৰল মিচিং ডেকা আছিল কমলা। সম্পূৰ্ণ নাম কমলা মিৰি। যিজন পালোৱান ডেকাই কোনোদিনাই স্কুলৰ পদূলি গছকি পোৱা নাছিল। ইংৰাজৰ বিৰুদ্ধে সেই সময়ত বিদ্ৰোহৰ অগ্নি জ্বলি উঠিছিল। গোলাঘাটৰ উত্তৰাঞ্চলতো প্ৰভাৱ পৰিছিল স্বাধীনতা আন্দোলনৰ। গেলাবিলৰ পাৰৰ এখন গাঁও ওপৰ কেমেৰা মিৰি গাঁও। সেই জগাইচুকীয়া গাঁৱত থাকিও স্বাধীনতা আন্দোলনত যোগ দিছিল তেওঁ। 1937 চনত কমলা মিৰিয়ে যোগ দিছিল গোলাঘাট জিলা কংগ্ৰেছৰ শান্তি সেনাবাহিনীত। 1941 চনত তেওঁ ডিমাপুৰ স্থাপিত ৰণ ভগনীয়া শিবিৰত নিঃস্বাৰ্থভাৱে সেৱা আগবঢ়াইছিল। সাধাৰণ আছিল তেওঁ জীৱনবোধ, কেৱল ত্যাগ কৰিলে তেওঁ আন্ধাৰতে থাকি গ'ল। তেওঁ সংগ্ৰামী জীৱনৰ এই কাহিনী। এইটো কথা নিশ্চিত যে বহুতে হয়তো শুনা নাই কমলা মিৰিৰ নাম, নাজানে তেওঁ কি কৰিছিল দেশৰ হকে। স্বাধীনতা সংগ্ৰামত ব্যস্ত নেতাসকলৰ বাবে কমলা মিৰি আছিল বিশ্বাসৰ অন্য নাম। সাহসী আৰু উদ্যমী কমলা মিৰিয়ে হাতত এখন তিয়নি লৈ ব্ৰহ্মপুত্ৰ পাৰ হৈ স্বাধীনতা আন্দোলনৰ কাৰ্যসূচীত যোগদান কৰিছিল। জীৱনতকৈ দেশ ডাঙৰ আছিল তেওঁৰ বাবে। দেশ বুলিলে তেওঁক আদেশ নালাগিছিল। কোনোফালে সুবিধাজনক বাট পথ নথকা এটা ভিতৰুৱা অঞ্চলৰ পৰা ওলাই আহিছিল। তাতোকৈ ডাঙৰ কথা এয়ে যে 30 দশকৰ অশিক্ষিত মিচিং সমাজৰ পৰা তেওঁ আহি স্বাধীনতা আন্দোলনৰ ৰণুৱা হৈছিল। 1942 চনৰ 8 আগষ্ট সেইদিনা ভোলাগুৰিত থকা ৰঙামাটি কংগ্ৰেছ কাৰ্যালয়ত এখন বিশেষ সভা হৈছিল। এই সভাতে লোৱা হৈছিল এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত। গোলাঘাটলৈ যাব শান্তি সেনাৰ এটা দল, যাৰ নেতৃত্বৰ দায়িত্ব পৰিছিল কমলা মিৰিৰ ওপৰত। সৰল চিঠিয়া কমলা মিৰি আছিল কথাৰ মানুহ। কামৰ বাবে তেওঁ আন একো নুবুজিছিল। দেশক উদ্ধাৰ কৰিবলৈ তেওঁ গ'ল গোলাঘাটলৈ। গোলাঘাটৰ জিলা কংগ্ৰেছৰ কাৰ্যালয়ত সকলো ফালৰ পৰা আহি শান্তি সেনাসকল গোট খাইছিল। তেওঁলোকে চৰকাৰী কাৰ্যালয়ৰ সন্মুখত পিকেটিং কৰিছিল। এক অস্থিৰ পৰিৱেশ। ইংৰাজৰ বাবে চকুৰ কুটা হৈ পৰিছিল কমলা মিৰি। সুদীৰ্ঘ 2.5 দিনৰ মূৰত অৰ্থাৎ 1942 চনৰ 23 ছেপ্টেম্বৰৰ পুৱতি নিশা চিপাহীয়ে অতৰ্কিতে অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল কমলা মিৰিক। গোলাঘাটৰ পৰা বিচাৰৰ অন্তত তেওঁক আনসকলৰ সৈতে পঠাই দিছিল যোৰহাটৰ জেললৈ। যোৰহাট কাৰাগাৰত থাকোঁতেই তেওঁ অসুস্থ হৈ পৰিছিল। ইংৰাজ চৰকাৰে তেওঁক জেলৰ পৰা মুক্তি কৰি দিব বিচাৰিছিল, কিন্তু এটা চৰ্ত দিছিল। সেইটো আছিল আকৌ আন্দোলনত জড়িত নহওঁ বুলি কমলা মিৰিয়ে লিখি দিব লাগে। সেইটোকে কৰা নাছিল কমলা মিৰিয়ে। ইংৰাজক তেওঁ কৈছিল, পৰাধীন দেশত মৰাতকৈ মই কাৰাগাৰতে মৰি সুখ পাম, যি হয় হওক। সেইজনে কমলা মিৰি। স্বাস্থ্য ক্ৰমশ বেয়া ফালে ঢাল খালে। জেল কৰ্তৃপক্ষই তেওঁক জোৰ দিলে ওলাই যাবলৈ ক'লে। লিখি দিলেই তেওঁ যাব পাৰে, কিন্তু কমলা মিৰি ওলাই নাহিল। 1943 চনৰ 22 এপ্ৰিলৰ ৰাতি 12:45 নৰেন শৰ্মাৰ কোলাত তেওঁৰ মূৰ থৈ শেষ নিশ্বাস এৰিলে। জেলতে তেওঁ পীতাম্বৰ দেৱগোস্বামী, গোপীনাথ বৰদলৈ আদি নেতাক লগ পাইছিল। সকলোৱে বুজাইছিল আন্দোলনত ভাগ নলওঁ বুলি লিখি দি জেলৰ পৰা ওলাই যাওক, কিন্তু সেইটো তেওঁ নকৰিলে। সেইবাবেই জেলতেই তেওঁ প্ৰাণ ত্যাগ কৰিলে। যোৰহাট কাৰাগাৰৰ চৌহদতে তেওঁৰ নশ্বৰ দেহ সমাধিস্থ কৰা হৈছিল। হাবিমনে আৱৰা এনে এক পিছপৰা অঞ্চলৰ পৰা ওলাই গৈছিল
কমলা মিৰি। স্বাধীনতা আন্দোলনত এনে ত্যাগৰ কাহিনী হয়তো দেশৰ ইতিহাসতেই বিৰল। কোনে পাৰে এনেদৰে কাৰাগাৰত নিজৰ জীৱন উৎসৰ্গা কৰিব? স্বাধীনতা আন্দোলনৰ অন্তত এইগৰাকী স্বাধীনতাৰ সেনানী কাহিনী আৰুতে ৰৈ গ'ল। দেশ স্বাধীন হ'ল, কিন্তু পাহৰি গ'ল কমলা মিৰিক, পাহৰি গ'ল কমলা মিৰিৰ এই জন্মস্থানক। এই বঞ্চনা কিয় আমি নাজানো, কমলা মিৰিৰ ক্ষেত্ৰত যেন উদাস। তেওঁৰ জন্মস্থান আজিও উপেক্ষিত। 42ৰ এই স্বাধীনতা আন্দোলনত জঁপিয়াই পৰা সংগ্ৰামী সেনানীজনৰ পৰিয়ালৰ খবৰ ল'বলৈ আজৰি নাই। স্বাধীনতা ইমান বছৰৰ পাছতো তেওঁ ৰৈ গ'ল পাহৰণিৰ গৰ্ভত। মানিবলৈ টান লাগিলেও, শুনিবলৈ বেয়া লাগিলেও এয়াই সত্য। কনকলতাৰ কথা আমি যিদৰে জানো, মুকুন্দ কাকতিৰ কথা আমি যিদৰে জানো, কুশল কোঁৱৰৰ কথা যিদৰে আমি জানো, কমলা মিৰিৰ কথা খুব কম মানুহে জানে। বহুতে নাজানে যে কমলা মিৰি 42ৰ ভাৰতীয় আন্দোলনৰ এগৰাকী শ্বহীদ আছিল। অক্টোবৰ কাৰণ হ'ল এটা আওহতীয়া জেগা হয়। আৰু 2 নম্বৰ কথা হ'ল, বিশেষকৈ জনজাতীয় মানুহ বৰ বেছি গুৰুত্ব নাপালে, উৎসৱৰ্ণ মানুহে বৰ গুৰুত্ব নিদিলে। বৰ্ষজোৰা প্ৰস্তুতিৰে আৰম্ভ হৈছে কমলা মিৰি 75 সংখ্যক মৃত্যু তিথি। সেই আয়োজন কেৱল যেন গোলাঘাটৰ তেওঁৰ জন্মস্থানতেই সীমাবদ্ধ, অথচ তেওঁ প্ৰাণ দিছিল দেশৰ বাবে। এই বাস্তৱক অস্বীকাৰ আমি কৰিব নোৱাৰো, কোনেও অস্বীকাৰ কৰিব নোৱাৰে যে জনগোষ্ঠীয় এই স্বাধীনতা সেনানীজনৰ ত্যাগ আৰু দেশপ্ৰেমক লৈ ক'ৰবাত কোনোবাই অৱহেলা কৰিলে। আমি গৈছিলোঁ কমলা মিৰিৰ জন্মস্থানলৈ, তেওঁ ঘৰত গৈ কি দেখিলোঁ সকলো কম, কিন্তু এইখিনিতে ল'ব লাগিব খন্তেক সময় বিৰতি।